আমি বৰ্তমান উপস্থিত আছো কামপুৰৰ পটীয়া পাম এটা মই দেখুৱাইছোঁ বৰ্তমান পটীয়া পামত যি কাম কপিলিৰ পানী যথেষ্ট তীব্ৰ সূত বৰ্তমান সোমাইছে মই দেখুৱাই আছো এয়া চাওক আজি কি এটা পৰিস্থিতি হৈছে আৰু পটীয়া পামৰ বিশেষকৈ এই বান নতুন নহয় প্ৰতি বছৰে কিন্তু জয়ন্ত পটীয়া পামত পানী হয় পটীয়া পামৰ যিমান কেইখন অসমীয়া গাঁও আছে প্লাৱিত হয় আৰু কিন্তু প্ৰতি বছৰে আশ্বাস দিয়া হয় পটীয়া পামবাসীক যে এইবাৰ তেওঁলোকৰ মথাউৰি নিৰ্মাণ কৰা হ'ব কিন্তু কেতিয়াও মথাউৰি নিৰ্মাণ কৰা নাই মই দেখুৱাইছোঁ এখন কপিলি নৈ পাৰ কপিলি নৈ আৰু কপিলি নৈৰ পানী কিদৰে সুৰা হুৰে বৰ্তমান সোমাই আহিছে পটীয়া পামলৈ পটীয়া পামত ইতিমধ্যে মথাউৰি ভঙাৰ কথা আমি কৈছিলো পটীয়া পামত যি যোৱা নিশা মথাি ভাঙি গাঁওখন প্লাৱিত হৈছে আৰু যি পটীয়াবলৈ যোৱা যি চব পথ সম্পূৰ্ণৰূপে পানীয়ে বুঢ়াই পেলাইছে মই দেখুৱাইছো আৰু এতিয়াও পটীয়া পামলৈ যি পানী সোমাই আছে কপিলিৰ পানী আৰু যদি আমি চাওঁ চাওক কপিলিৰ পানীৰ সূত মই দেখুৱাবলৈ চেষ্টা কৰিম চাওক কিদৰে যি প্ৰবল সুতত বৰ্তমান কপিলিৰ পানী সোমাই আছে এয়া আমি দেখুৱাইছো এয়া হৈছে পটীয়া পামলৈ যি সোমোৱা পথছোৱা ইতিমধ্যে এইটো হৈছে যমুনা মুখ পতিয়াবাম সংযোগী পথ কামপুৰ সংযোগী পথ এই পথছোৱা হয়তো আজি বিয়লি ভাগলৈ চিঙিনিয়াৰ উপক্ৰম হ'ব মই দেখুৱাইছো চাওক কিমান ভয়ংকৰ এক পৰিস্থিতি আৰু আমি অসমৰ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাক আমি দেখুৱাব বিচাৰিছো এয়া চাওক তেওঁ কৈছিলে দুশ চৌন্নটা মথাউৰি তেওঁ বনাবলৈ বাকী আছিলে দুশ চৌন্নটা মথাউৰিৰ ভিতৰত এই যি পটীয়া পামৰ মথাউৰিটো আছে নেকি কিয় পঠিয়াব কিয় পটীয়া পাম প্ৰতাৰণা কৰা হয় কিয় কামপুৰৰ পঠিয়াব অসমীয়া ৰাইজে মথাউৰি নাপায় কিয় প্ৰতি বছৰে কৃষি বিনষ্ট হয় কিয় বান্ধ আহিলেই জেঠমহীয়া যি আহাৰমহীয়া শাওন মহীয়া প্ৰতি মাহতে তেওঁলোকৰ যি যি বাৰিষা আহিলে তেওঁলোকৰ অৱস্থা বেয়া হয় তাৰ ছবি দেখিবলৈ পোৱা গৈছে ইয়াত মই এগৰাকী যুৱক আছে মই আপোনাৰ আপুনি ইয়াৰে আপোনাৰ অলপ প্ৰয়োজন আপোনাৰ পৰা জানিবলৈ সুবিধা মই আমি জানিবলৈ চেষ্টা কৰিম ইয়াৰ স্থানীয় লোক আছে যথেষ্ট সংখ্যক তেওঁলোক যথেষ্ট ক্ষুভিত কাৰণ এটা কথা ক'ব লাগিব যে পটিয়াপৰ বৰ্তমান ইয়াত যি ধৰণে বানৰ যি পৰিস্থিতি ইয়াত মই দেখুৱাবলৈ চেষ্টা কৰিম ইয়াত কি হাৰত পানী সোমাইছে যদি এইদৰে সন্তাস অব্যাহত থাকে তেনেহ'লে কিন্তু আজি যি ৰেল যোগাযোগ বিচ্ছিন্ন হোৱাৰ সম্ভাৱনা আছে আৰু মই দেখুৱাই আছো বৰ্তমান ইয়াত যি দেখুৱাবলৈ পোৱা গৈছে কপিলি পানী বৰ্তমান সুৰা হুৰে সোমাই আহিছে আমি গাঁৱৰ ভিতৰৰ পৰাও ৰাইজৰ পৰা জানিবলৈ চেষ্টা কৰিম কিন্তু প্ৰতি বছৰে চৰকাৰে যি আশ্বাস দিয়ে যে এইসকল লোকৰ বান সমস্যাৰ সমাধান কৰা হব এতিয়ালৈকে বাৰখন গাঁও প্লাৱিত হৈছে জয়ন্ত আৰু আজি বিয়লি ভাগলৈ অৰ্ধ শতাধিক গাঁও প্লাৱিত হোৱাৰ সম্ভাৱনা আছে আমি এই এইফালৰ পৰা কৈছো বাৰখন গাঁও কিন্তু বকুলগুৰি যিহেতু কৃষিমান শিকিছে তাতো বহু গাঁও প্লাৱিত হৈছে মই এগৰাকী ব্যক্তি আছে মই আপোনাৰ পৰা আপুনি পঠিয়াবলী কঠিয়াতলী হয় আপুনি চাকৰি কৰে না না মথাউৰি কাম একোৱেই নাই সেই আগতে যি বনাই থৈছিলে সেই তেনেকেই আছে এই প্ৰতি বছৰ এনেকেই হৈ থাকে আৰু এয়া মানুহৰ বিলাই নাই এতিয়া কাৰোবাৰ কাৰোবাৰ ঘৰত সোমাইছে কাৰোবাৰ ঘৰত বোলে সোমোৱা নাই ই ল'ৰাকেইটাক মই সুধিছিলো ইহঁতৰ ঘৰত সোমোৱা নাই হলেও সোমাব আৰু বোলে এতিয়া চব মানুহ সন্ত্ৰাসত পৰিছে কি হ'ব অসম নৰ্থ ইষ্ট জলসবাদ জীয়াত ভুগে প্ৰতি বছৰে আশা কৰে যে মথাউৰি বনাব চৰকাৰে মখাৰী বনাই দিব নিৰ্বাচনৰ সময়ত ভোট বিচাৰি আহে দাদা মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম আপোনাৰ ঘৰ ইয়াতে মোৰ নহয় মোৰ তেতেলী ঘৰ মই চাবলৈহে আহিছো ইয়াত একে প্ৰতি বছৰে একে একে দেখো মখাৰি নবনে বানপানী আহিয়ে থাকে মই নবনাই মই এবাৰ মই দেখুৱাবলৈ চেষ্টা কৰিম কপিলিৰ পানী চাওক জলপৃষ্ঠ এতিয়াও হুৰা হুৰে বৃদ্ধি পাই আছে প্ৰশাসনে মাথো ঊনচল্লিশখন বিদ্যালয় বন্ধ দিছে তাৰ বাহিৰে আমি কিন্তু আজি পুৱাৰে পৰা জয়ন্ত ইয়াত বাতৰি